মই বৰ্তমান উপস্থিত আছো জাজৰী ফুকনাঘাট অঞ্চলত আৰু জাজৰী ফুকনাঘাট অঞ্চলৰ মহিলাসকলে এক বিশেষ পদক্ষেপ লৈছে মই বৰ্তমান ফুকনাঘাটৰ পথাৰত আছো আৰু ফুকনাঘাটৰ পথাৰত জাজৰী জি ফুকনাঘাটৰ মহিলাসকলে একেলগে সমূহীয়াভাৱে কঠিয়া ৰোপণ কাৰ্যসূচী তেওঁলোকে আজি অংশগ্ৰহণ কৰিছে যিহেতু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে অসমীয়া লোক ওলাই আহক অসমীয়া সকলো ওলাই আহক ওলাই আহি খেতি বাতিত অংশগ্ৰহণ কৰক আৰু সকলোৱে কামে কাজে লাগক আৰু তেওঁৰ সেই মুখ্যমন্ত্ৰী ঘোষণাৰ পিছতে এনেদৰে বৰ্তমান মই মোৰ সতীৰ্থ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ ফুকনাঘাটৰ যিসকল মহিলা আছে মহিলাসকল সকলো ওলাই আহিছে সমূহীয়াভাৱে ফুকনাঘাটৰ পথাৰত এনেদৰে বৰ্তমান কঠীয়া ৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে মোৰ সতীৰ্থই দেখুৱাইছে অঞ্চলৰ সকলো মহিলা ওলাই আহিছে এনেদৰে যিহেতু এই আমি ক'ব লাগিব এই মাটি পূৰ্বতে খেতি ভাল হয় যদিও খেতি কৰা মানুহ নাছিল কিন্তু এইবাৰ অঞ্চলৰ মহিলাসকল ওলাই আহিছে আৰু এনেদৰে ওলাই আহি তেওঁলোকে যি খেতিৰ বাবে কঠীয়া ৰোপণ কাৰ্যসূচী আজি সেই কঠীয়া ৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে মই পোনে পোনে এগৰাকী অঞ্চলৰ বাইদেউৰ ওচৰলৈ যাব বিচাৰিম যিহেতু মুখ্যমন্ত্ৰীগৰাকী ঘোষণাৰ পিছতে আপোনালোকে এনেদৰে এই কাৰ্যসূচী গ্ৰহণ কৰিছে কি ক'ব হয় আমি গাঁৱৰ মহিলাবিলাক পিছপৰি আছোঁ ইতিমধ্যে মই ভাবিছোঁ কি গাঁৱৰ মহিলাবিলাকক একগোট কৰি আমি ফুকনৰঘাটৰ মহিলাসকলে আমাৰ পথাৰতে শালি ধানৰ মানে ৰোপণ কৰিবলৈ সকলোকে মই আমন্ত্ৰিত কৰি আনিছোঁ এই মাটিত পূৰ্বতে খেতি কৰা হৈছিল নে নাই হয় কৰা হৈছিল হয় আজি কিমান মহিলা ওলাই আহিছে আপোনালোক আজি আমি প্ৰায় 40-50 গৰাকী মান আছো ইতিমধ্যে আৰু বাকী থাকিল আৰু আহিবলে যিমানখিনি পাৰিছো এই যি পদক্ষেপ আপোনালোকে গ্ৰহণ কৰিছে সেই পদক্ষেপ আপোনালোকৰ মনলৈ কেনেকৈ আহিল আচলতে মানে ভাবিলো কিবা এটা নতুন কাম কৰি মহিলাবিলাকক আগবঢ়াই নিওঁ আৰু আজি মোক দেখি তেখেতলোকে আগবাঢ়ি যাব আৰু দ্বিতীয় গৰাকী নতুন প্ৰজন্মই তেনেকে ধৰি লওক আগবাঢ়ি যাব খেতি পথাৰৰ কাৰণে বিশেষকে আমি ধৰি লওক নিজৰ ঘৰত কৰি খেতি পথাৰ নকৰাকৈ কিনা সাৰ দিয়া বস্তু খাই কৰি অনেকখন বেমাৰ ধৰি লওক আৰম্ভ হোৱা হৈছে গতিকে তাকে ভাবি আমি বিনা সাৰে খেতি কৰি আৰম্ভ কৰিছোঁ গাঁৱৰ মানে বেমাৰ আজাৰৰ পৰা মুক্তি পাব কিমান মহিলা আছে আপোনালোক আমি 40-50 গৰাকীমান হ'ব হয় মই মোৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনালোঁ এয়া ফুকনাঘাটৰ পথাৰৰ যি পৰিৱেশ আচলতে ইয়াত প্ৰায় 40-50 গৰাকীমান মহিলা আছে সকলো ওলাই আহিছে ওলাই আহি এনেদৰে যি কঠীয়া ৰোপণ কাৰ্যসূচী কঠীয়া ৰোপণ শালি ধানৰ বাবে কঠীয়া ৰোপণ কাৰ্যসূচী অংশগ্ৰহণ কৰিছে বাইদেউ কি ক'ব ভাল লাগিছে আমি নিজে খেতি কৰি নিজে খাওঁ যেতিয়া ভাল লাগিছে আৰু কিমান মাটিত কৰিব এবাৰ এবাৰ এতিয়া মাটি বৰ্তমান এইখিনি 5 বিঘা 4.5 বিঘা এনেকৈ ওলাব মানে কি এতিয়া ধৰিব পৰা নাই আৰু কিমান দাগ আছে আছে নহয় এইখিনি গোটেইখিনিতে আছে গতিকে এতিয়া ভাল লাগিছে মানে কি সকলো ৰাইজে ওলাই আহিছে এনেকৈ যদি আমি সকলোৱে যদি প্ৰত্যেক বছৰ কৰি খাওঁ তেতিয়াহ'লে আমাৰ কিমান ভাল হ'ব বেমাৰৰ পৰা মুক্তি পাম লগতে নিজে খেতি কৰা ভাত খাই পাম কিমান ভাল লাগিব আমি এতিয়া ধৰক পাঞ্জাৱৰ চাউল আমি খাই থাকোঁ মাজতে কিনি কিনি এতিয়া আমি এনেকৈ যদি প্ৰত্যেক বছৰ কৰি খাব পাওঁ তেতিয়া আমাৰ কিমান ভাল লাগিব সেইটো কাৰণে আমি ভাল পাইছোঁ এনেকৈ খেতি কৰি এই বছৰ এইটো প্ৰথম পদক্ষেপ গ্ৰহণ কৰি হয় হয় এবাৰ প্ৰথম এইবাৰ মানে প্ৰথম মহিলাবিলাকে ভাবিলোঁ কি যে এনেকৈ কৰিলে কিছুকে আমাৰ প্ৰফিট হ'ব প্ৰফিট হ'লে আমি নিজে কিছুমান খাট সাৰিব পাৰিম সেইবুলি আমি ভাবিছোঁ এতিয়া যে এনেকৈ খেতি কৰিম আৰু অনেক মানে বেলেগ হেৰিও কৰিম আৰু ব্যৱস্থাও ল'ম অকল খেতিতে নহয় আৰু বেলেগ মানে হেৰিও ল'ম আজি আজি প্ৰথম দিনা আজি প্ৰথম দিনা আপোনালোকে যি কঠীয়া ইয়াৰ ৰুইছে কি ধানৰ কঠীয়া এয়া হ'ল সেই বাচমতি ৰঞ্জিত বাচমতি হয় মই মোৰ সতীৰ্থই দেখুৱাইছে সামগ্ৰিক পৰিৱেশ এনেদৰে বৰ্তমান অঞ্চলৰ প্ৰায় 50-60 গৰাকী মহিলা 50-60 গৰাকী মহিলা ফুকনাঘাটৰ পথাৰত এনেদৰে নামি ৰঞ্জিত ধান বাচমতি ধানৰ কঠীয়া ৰোপণ কৰিছে তেওঁলোকৰ এটাই কথা যে তেওঁলোকে স্বাৱলম্বী হ'ব লাগে আৰু সাৰ নিদিয়াকৈ ধুনীয়া যি আমি নিজে খেতি কৰি খাব লাগে আৰু বাইদেউ কেনেকুৱা লাগিছে ভালেই লাগিছে এই কঠীয়া লগত ৰোৱাৰ লগতে যদি বিহু এফাকি হৈ যায় আৰু বেছি ভাল লাগিব বৰ্তমান তেওঁলোকে কঠীয়া ৰুই আছে আৰু এফাকি বিহু গাব মই পোনে পোনে বাইদেউৰ ওচৰলৈ আহিছো কেলৈ পেলালি ৰূপহী মদা তই কেলৈ পেলালি ঐ কলি ঐ গুণতো নালাগ ৰূপতো নালাগ ঐ ঐ থাক তলে ভৰি ভৰি ঐ পকা পকা বিলাহী কিনো মৰম দিলাহী কিনো মৰম দিলাহী ঐ জান গাভৰু ঐ ছোৱালী নৈ কাষৰৰ বগৰী খাবকেনো নোৱাৰী আজিকালি ছোৱালীক ঐ জান জোকাবকে নোৱাৰী
আছে বহুত কাহিনী পেলাই গলে যৌবনৰ ডালত মোৰে কেঁচা সোণ নিজকে বা সুধাচোন নাচনীয় কিহ দুখত কটাইছো কিহ দুখত কটাইছো মই। হয় ধন্যবাদ। এনেদৰে বৰ্তমান তেওঁলোকে কঠীয়া ৰোৱাৰ সমন্তৰালকে এফাকি বিহু গাই মনৰ আনন্দত আচলতে উৎসাহ আনিবৰ বাবে এনেদৰে এফাকি বিহু গাইছে। মোৰ সতীৰ্থই সামগ্ৰিক ইয়াৰ পৰিৱেশ দেখুৱাইছে। আচলতে যি পদক্ষেপ গ্ৰহণ কৰিছে সেয়া সঁচাকৈয়ে প্ৰশংসনীয় আৰু তেওঁলোকৰ পদক্ষেপ সকলোৱে গ্ৰহণ কৰক সেয়া আমি বিচাৰিছোঁ। আৰু তেওঁলোকে যি খেতি কৰা যি একেলগে সমূহীয়াভাৱে ওলাই আহি গোটেই অঞ্চলৰ প্ৰায় 50-60 গৰাকী মহিলা যি ওলাই আহি যি খেতি কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছে সেই পদক্ষেপ আনেও গ্ৰহণ কৰক আৰু তাৰ পৰা তেওঁলোকে স্বাৱলম্বী হওক আমিও আশা কৰিছোঁ। আশাবাদী তেওঁলোকৰ যি পদক্ষেপত তেওঁলোকে সফল হওক।